কথাটো চাওক ইতিমধ্যে আমি এজেপিৰ যি প্ৰতিনিধি আছে লুৰিণজ্যোতি গগৈ আৰু জগদীশ মিয়া তেওঁলোক ইতিমধ্যে প্ৰায় আধা ঘণ্টা ধৰি ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ বাসগৃহত উপস্থিত হলহি হোৱা সময় হলহি আৰু তেওঁলোকে ইতিমধ্যে কি কি আলোচনা কৰিছে গোটেই বিষয়টো আমাক অৱগত কৰা নাই কিন্তু আমি যেতিয়া তেওঁলোকে প্ৰৱেশ কৰিবলৈ লৈছিলে তেতিয়া আমি এটা কথাই সুধিছিলোঁ যে কেনেকুৱা ধৰণৰ আপোনালোকে আলোচনা কৰিব পাৰে প্ৰথম কথাটো কৈছে যে তেওঁ এগৰাকী অসম আন্দোলনৰ জাতীয়তাবাদী তেওঁ নেতা আছিলে গতিকে তেওঁৰ স্বাস্থ্যৰ প্ৰথমতে বুজ ল'বলৈ আহিছে বুলি কৈছে আৰু তাৰপিছত যিহেতু ৰাজনৈতিক নেতা হিচাপে তেওঁলোক আহিছে গতিকে তেওঁলোকৰ বা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ যি দিহা পৰামৰ্শ সেয়া তেওঁলোকে ল'ব বুলি ইতিমধ্যে জনাইছে কিন্তু যিটো কথা চলিছে যে পুত্ৰ সামন্ত কাশ্যপ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ পুত্ৰ সামন্ত কাশ্যপে কংগ্ৰেছত যোগদান কৰিব বুলি কিছুদিন বা দুদিন পূৰ্বে ঠিক এক ব্যাপক চৰ্চা হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পাছতে দেখা পোৱা গৈছিল যে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমান ধুবুৰী লোকসভাৰ সাংসদ ৰকিবুল হুছেইন তেওঁৰ বাসগৃহত আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছিল গতিকে ৰকিবুল হুছেইনেও তেতিয়া দেখা পোৱা গৈছিল যে সেই একে কথাকে কৈছিল যে কোনো ধৰণৰ আমি ৰাজনৈতিক কথা বতৰা পাতিবৰ কাৰণে অহা নাই আমাৰ পৰিয়ালৰ সৈতে এটা সু সম্পৰ্ক আছিল দীৰ্ঘদিন আৰু সেইকাৰণে দেখা পোৱা গৈছিল যে তেওঁৰ স্বাস্থ্যৰ বুজ ল'বৰ কাৰণে আহিছে বুলি তেওঁ সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰা পৰিলক্ষিত হৈছিল ঠিক একেধৰণে আজিও যদিহে আপুনি চাই এজেপিৰ দুয়োগৰাকী শীৰ্ষ নেতৃত্ব আহিছে জগদীশ ভূঞাই হওক সেয়া লাগিলে লুৰিণজ্যোতি গগৈ হওক দুয়োগৰাকী আহিছে আৰু তেওঁলোকে আঞ্চলিক দলটো অসম জাতীয় পৰিষদক কেনেধৰণে আগবঢ়াই লৈ যাব তাৰ কাৰণে কেনেকুৱা ধৰণৰ দিহা পৰামৰ্শৰ প্ৰয়োজন সেইখিনি তেওঁলোকে আশিক বিচাৰি অহাৰ লগতে তেওঁৰ স্বাস্থ্যৰ খবৰ ল'বলৈ আহিছে কাৰণ তেওঁ যিহেতু স্বাস্থ্য কিছু পৰিমাণে যথেষ্ট অসুস্থ বুলি জানিব পাৰে গতিকে মাজে মাজে তেওঁ চিকিৎসাৰ কাৰণে বিভিন্ন চিকিৎসালয়ত তেওঁ ভৰ্তি হৈ থাকিবলগীয়া পৰিৱেশৰো সৃষ্টি হোৱা দেখা পোৱা গৈছিল গতিকে তেওঁ স্বাস্থ্যৰ বুজ ল'বলৈও আহিছে বুলি ইতিমধ্যে কৈছে কিন্তু তাৰ পৰা ওলাই আহি কেনেকুৱা ধৰণৰ ৰাজনৈতিক কথা বতৰা পাতে বা কি কি তেওঁলোকে দিহা পৰামৰ্শ দিলে সেই কথাখিনি কিন্তু তেওঁলোকে পৰৱৰ্তী সময়তহে অৱগত কৰিম বুলি জনাইছে গতিকে ইতিমধ্যে আধা ঘণ্টা ধৰি সেই বৈঠকখন চলি আছে আৰু হয়তো ইতিমধ্যে কৈছোৱেই যে পুত্ৰ সামন্ত কাশ্যপ গতিকে তেওঁ হয়তো অসম গণ পৰিষদত থাকি তেওঁ হয়তো সন্তুষ্ট হোৱা নাই বা তেনেকুৱা ধৰণৰ কিছুমান কথা চৰ্চা চলি আছে গতিকে অসম জাতীয় পৰিষদত যোগদান কৰিব পাৰে নেকি সেই প্ৰশ্নটো আমি তেওঁলোকৰ নেতৃত্বক সুধিবলৈ চেষ্টা কৰিম হয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ পুত্ৰই যদিও এজেপিৰ সৈতে পোনপটীয়াকৈ তেওঁ জড়িত নহয় ভাতৃ সংগঠনৰ সৈতে তেওঁ দীৰ্ঘদিন ধৰি জড়িত হৈ আছিল গতিকে এইবাৰ সেই দল সলনি কৰি 2026ত তেওঁ এজেপিৰ পৰা টিকট লাভ কৰিব নেকি বা নিৰ্বাচন খেলিব নেকি এনেধৰণৰ কথা বতৰা ওলাইছে নেকি নিশ্চয়কৈ সেই কথাতে কৈছো যে ইতিমধ্যে চৰ্চাটো বহুত চলিছিলে যে কংগ্ৰেছত যোগদান কৰিব ঠিক একেধৰণে তেওঁলোক এজেপিত বা অসম গণ পৰিষদত তেওঁলোক সন্তুষ্ট নহয় এনেকুৱা ধৰণৰ কিছুমান চৰ্চা চলি আছিলে গতিকে সেইবিলাকৰ অৱকাশ আপুনি এই মুহূৰ্ততে একেমুখে কৈ দিব নোৱাৰে যে অসম জাতীয় পৰিষদতে যোগদান কৰিব অথবা কংগ্ৰেছতে যোগদান কৰিব কিন্তু মূল বিষয়টো হৈছে যে তেওঁলোক আহিছে তেওঁলোকে দিহা পৰামৰ্শ বিচাৰিছে আঞ্চলিক দলটো আগুৱাই নিয়াৰ ক্ষেত্ৰত এগৰাকী অসম আন্দোলনৰ জ্যেষ্ঠ নেতা হিচাপে তেওঁলোকৰ ওচৰলৈ আহিছে গতিকে তাত যিখিনি কথা বতৰা পাতি আহি আমি গোটেই বিষয়টো সুধিম যে সামন্ত কাশ্যপৰ লগত আপোনালোকে কথা বতৰা পাতিছে নেকি বা যোগদান কৰিব নেকি এনেকুৱা ধৰণৰ যিবিলাক চৰ্চা চলি আছে সেই চৰ্চাবিলাকৰ অৱসান ঘটে তেওঁলোকে কি কয় সেইটো অতি গুৰুত্বপূৰ্ণ হ'ব একেমুখে এতিয়া কৈ দিব নোৱাৰে কাৰণ বিভিন্ন সময়ত বিভিন্ন নেতা ক'ত যাব ক'ত নাযাব এনেকুৱা ধৰণৰ চৰ্চা চলি থাকে কিন্তু প্ৰকৃততে সেয়া হৈ নুঠেগৈ গতিকে সামন্ত কাশ্যপ মহন্তই অগপতেই থাকে নে অসম জাতীয় পৰিষদত যোগদান কৰে নে কংগ্ৰেছত যোগদান কৰে সেই বিষয়বিলাক লাহে লাহে স্পষ্ট হ'ব কিন্তু আজিৰ দিনটোত তেওঁলোকে ইতিমধ্যে জনাইছে যে তেওঁলোকে স্বাস্থ্য তেওঁৰ খবৰ ল'বলৈ আহিছে লগতে তেওঁলোকৰ অসম জাতীয় পৰিষদৰ যিটো দল আছে সেই দলটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত অসমক তেওঁ অসমবাসীক ওচৰত সেৱা কৰাৰ স্বাৰ্থত কেনেকুৱা ধৰণৰ তেওঁলোকে দিহা পৰামৰ্শ ল'ব লাগিব সেইখিনিহে তেওঁলোকে আজি কিন্তু ৰাজনৈতিক নেতা যেতিয়া ৰাজনৈতিক নেতাৰ ঘৰলৈ আহে ৰাজনৈতিক বিষয়ে আলোচনা হ'বই বা যোগদানৰ যিটো চৰ্চা চলি আছে সেই বিষয়টো আলোচনা নহ'ব বুলি আপুনি একেমুখে নুই কৰিব নোৱাৰে হিমাচি হয় ধ্ৰুৱ বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।